সবেই বাবা তোমার কিমান শক্তিশালী হয়ে যাবে নিজের মতো, বেলেগ কোনো মানুহ নালাগে। সাকসেস হবলৈ কৃতকার্য হবলৈ কেইজন মানুহ লাগে? এজন মানুহ লাগে। তেতিয়া তোমালোকে পাৰিবানে? তেতিয়াহলে সমস্যাৰে একেলগে কবা, মই পাৰিমে। সেইজন কোন? সেইজন তুমি নিজে। কিন্তু কিছুমান কথাৰ পৰা তোমালোক বাচি চলিব লাগিব। কেনেকে চলিব লাগিব? তোমালোক মই এটা সাধু কওঁ, সাধুটো শুনিবানে? শুনিবা। তাৰমানে বৰসভা আছে, বৰসভাৰ আগদিনা গাখীৰ তৈয়াৰী আছে, ডাঙৰ চৰিয়া আছে। ভেকুলী কেইটামান ভেকালি আহিলে, পাঁচটা ভেকুলি আহিলে, এনেকে চাইছে বগা বগা দেখিলে, ভেকুলীলৈ কিনো আছে বুলি গোটেইকেইটা এটা এটাকে পাঁচটাই জাপ মাৰি দিলে। জাপ মাৰি দিলে চৰিয়াটো বিৰাট ডাঙৰ, সেয়াতে জঁপিয়াই উঠি মানে উঠিব নোৱাৰো, পাৰলৈ উঠিব নোৱাৰো। আৰু কেইটামান ভেকালি আহিছিলে, কে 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 কৈ থকা, এনে চালে কি হ'ল, এনে চেষ্টা কৰি আছে উঠিবৰ কাৰণে, উঠিব পৰা নাই। তাৰপিছত ওপৰৰ পৰা এহেঁতকেইটাতো কৈয়ে আছে, নোৱাৰ নোৱাৰ কওঁতে নোৱাৰ, কৰি থাকিবি, অলপ ৰেষ্ট লওঁ, অলপ ৰেষ্ট লওঁ, অলপ ৰেষ্ট লওঁ, বাচিবি, চেষ্টা কৰি চাবি। তাৰে এক নম্বৰটো একেহে জঁপিয়াই আছে, জঁপিয়াই আছে, জঁপিয়াই আছে, জঁপিয়াই আছে। দুই নম্বৰটোৱে তাকে দেখি জঁপিয়াই আছে, মানে কোনোবা এবাৰ কিজানি পাৰ হ'ব পাৰোঁ, জঁপিয়াই কঢ়ি আহে, জঁপিয়াই কঢ়ি আহে। এই এক নম্বৰটো এটা সময়ত আৰু জঁপিয়াই জঁপিয়াই ভাগৰ লাগি পেলাই ৰৈ দিছে, এই সোনকালে মৰি থকাতকৈ অলপ দেৰি বাচি থাকো আৰু ৰৈ থাকোঁ, বুজিবাখানে। তাৰপিছত দুই নম্বৰটো জঁপিয়াই আছে, সিও এক নম্বৰটো দেখি দেখি লাহে লাহে পোন্ধৰ মিনিটমানৰ পাছত সিও নজঁপিওৱা হ'ল, তিনি নম্বৰটো নজঁপিওৱা হ'ল, চাৰি নম্বৰটো নজঁপিওৱা হ'ল, পাঁচ নম্বৰটোৱে কিন্তু একেহে জঁপিয়াই আছে। সি জঁপিয়াই আছে মানে সেই ওপৰ মানুহখিনি কথাখিনি শুনি আছে, অঁ এই ওপৰ ভেকুলীকেইটা, ভেকুলীকেইটাই মানে একেৰাহে কৈ আছে, ইউ কেন, ইউ কেন, ইউ কেন, তই পাৰিবি, তই পাৰিবি, জঁপিয়াই থাক, তই পাৰিবি, তই পাৰিবি, তই পাৰিবি, তই পাৰিবি, তই পাৰিবি, এইটো কৈ আছে, সি সেইটো বুলি শুনিছে। তাৰমানে কি হ'ল, এবাৰত কি হ'ল, জঁপিয়াই থাকোঁতে থাকোঁতে গাখীৰখিনি মাখন নিচিনা হৈ গ'ল, ডাল হৈ গ'ল, জাপ মাৰি সি পাৰলৈ পালে। কিন্তু সি পাৰিলে, বাকী চাৰিটাই নোৱাৰিলে, জঁপিয়াই পাৰ হ'ব নোৱাৰিলে। কিয় নোৱাৰিলে জানানে? এই বাকীকেইটাই বাকীকেইটাই তই তহঁতে পাৰিবি বুলি কৈ থকা নাছিল, বাকীকেইটাই কৈ আছিলে তই নোৱাৰ, কেনে সোনকালে মৰিবলৈ বিচাৰিছ, নোৱাৰ, নোৱাৰ, বাদ দেচোন ৰ, ৰ, নোৱাৰ, তই কি বিপদত পৰিলি আৰু, এই ওপৰকেইটাই নোৱাৰ নোৱাৰ কৈ আছিলে, মৰি থাকিবি, বেছিকৈ নজপিয়াবি এনেকৈ কৈ আছিলে। কিন্তু এই পাঁচ নম্বৰটোৱে যে পাৰিলে, কিয় পাৰিলে জানানে? পাঁচ নম্বৰটো কলা আছিলে, বুজি পাইছানে? পাঁচ নম্বৰটোৱে ভাবিলে মোক উৎসাহ দি আছে, তই পাৰিবি, তই পাৰিবি, কি ভাবি অঁ পাৰিম পাৰিম, তই পাৰিম, বুজি পাইছানে? অঁ পাৰিম, তই পাৰিবি, তই পাৰিবি, কি ভাবি আছিলে যে তই পাৰিবি বুলি কৈ আছে, কিন্তু ওপৰকেইটা তই নোৱাৰিবি বুলিহে কৈ আছে, বুজি পাইছানে? গতিকে সফল হ'বৰ কাৰণে আমি চৌপাশৰ যিবোৰ নিগেটিভিটি, যিবোৰ নেতিবাচক চিন্তা, নেতিবাচক শক্তি, নেতিবাচক পৰামৰ্শ, নেতিবাচক কথা, এইবোৰৰ পৰা আমি সদায় আঁতৰি থাকিব লাগিব। আমি নিজৰ মাজত যদি সদায় ইতিবাচক চিন্তা ৰাখোঁ আৰু মই পাৰিমেই, মই পাৰিমেই, মই পাৰিমেই, মই পাৰিমেই, মই এজন ভাল মানুহ, মই পাৰিম, মই পাৰোঁ, মই বিশ্বস্ত কৰিব পাৰোঁ, মোৰ মনত ৰয়, মোৰ চিনচিয়াৰিটি আছে, এনেকৈ নিজৰ মাজত তোমালোকে শব্দখিনি নিজৰ ফালে টানিবা। যেতিয়া শব্দখিনি টানি থাকিবা, সেই শব্দখিনিয়ে তোমালোকৰ পজিটিভ এনাৰ্জি, ইতিবাচক শক্তি হিচাপে কাম কৰিব, আৰু তোমালোকে গমেই নাপাবা তোমালোক কিমান শক্তিশালী হৈ যাবা নিজৰ মতে। বেলেগ কোনো মানুহ নালাগে, সাকসেস হ'বলৈ কৃতকাৰ্য হ'বলৈ কেইজন মানুহ লাগে? এজন মানুহ লাগে। তেতিয়া তোমালোকে পাৰিবানে? তেতিয়াহ'লে সমস্যাৰে একেলগে কবা, মই পাৰিমেই, মই যদি পাঠটো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্রাইব কৰিবা যদি তুমি মোৰ চেনেলৰ নতুন দৰ্শক। আজিলৈ সামৰিছোঁ, চিৰ চেনেহী মোৰ ভাষা জননী, ধন্যবাদ।